শিক্ষামন্ত্ৰীৰ পত্ৰ বিতৰ্কৰ পিছতে মুখ খুলিছে মুখ্যমন্ত্ৰীয়ে বিৰোধীৰ ইস্যু নাই কাৰণে যুক্তিহীন কথাত হৈচৈ কৰি আছে বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আনহাতে ৰাজ্য চৰকাৰৰ পুঁজিৰ অভাৱ কোনো ক্ষেত্ৰতে হোৱা নাই বুলি হজুৰে দাবী তুলিলে বিত্তমন্ত্ৰী অজন্ত নিউগে চৰকাৰৰ পুঁজিৰ সংকট বিদ্যালয় আন্তৰগাঁথনি নিৰ্মাণৰ বাবে শিক্ষামন্ত্ৰীৰ ভিক্ষা প্ৰাৰ্থনাক লৈ নিন্দা ভৰ্জনা কটাক্ষৰে থকা হৰকা বিৰোধীৰ শিক্ষামন্ত্ৰীয়ে উপস্থাপনত ভুল ৰৈ যোৱা বুলি বিৰোধীৰ প্ৰতিক্ৰিয়াৰ পিছ মুহূৰ্ততে ঢপলি আহি সংবাদমেল পাতিলেও ক্ষান্ত হোৱা নাই সমালোচকৰ দল যিটো মই নাটনিৰ কথা কৈছিলোঁ সেইটো মই চৰকাৰৰ ধন নাই এই কথাটো মই কোৱা নাই কেতিয়াবা এছ এম ডি চিসমূহৰ বা এছ এম চিসমূহৰ এই আমি যোগান ধৰা কম্পজিট পুঁজিটো গ্ৰান্ট আছে এই গ্ৰান্টটোৰ নাটনি হয় আটাইকেইখন ডেস্ক বেঞ্চ বনোৱা বা ফেনকেইখন লগোৱা বা টয়লেটটো চাফা কৰোৱা ঠিক কৰোৱা পিছে কি প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মতে ৰাজ্যত আন কোনো ইছ্যু নাই বাবেহে বিৰোধীৰ বাবে ই ইছ্যু হৈ পৰিছে তেওঁলোকৰ হয়তো নিজৰ দিবৰ ইচ্ছা নাই সেইটো এটা বেলেগ কথা তেওঁলোকক আমি জোৰ কৰা নাই কিন্তু এইটো আৰু বিতৰ্ক কৰে নেকি অসমত সকলোৰে দেউতাকৰ নামত তোৰণ বনোৱা আছে প্ৰত্যেক স্কুলত অসমীয়া মানুহেতো বিদ্যাঞ্জলি প্ৰধানমন্ত্ৰী আজি কৈছে অসমীয়া মানুহেতো বিদ্যাঞ্জলি আৰম্ভণিৰ পৰা কৰিয়েই আহিছে এতিয়া অসমত একো বিতৰ্ক নাই কাৰণে ফেচবুকৰ পৰা পুৰণা কথাবোৰ ডাউনলোড কৰি মানুহে বিতৰ্ক কৰিব খুজি আছে মুখ্যমন্ত্ৰীৰ মতে বিদ্যাঞ্জলি কেন্দ্ৰীয় চৰকাৰৰ আঁচনি তাত ৰাজ্য চৰকাৰৰ ক'বলগীয়া একো নাই যাৰ মন আছে দিব যাৰ নাই নিদিব অৱশ্যে মুখ্যমন্ত্ৰীৰ মতে চিঠিখনৰ প্ৰথম আৰ্হিটোত ভুলকৈ লিখিছিল শিক্ষামন্ত্ৰীয়ে এইটো বিদ্যাঞ্জলি অসমৰ স্কীম নহয় এইটো নেশ্যনেল স্কীম এইটো ৰণোজ পেগুৰ স্কীম নহয় ৰণোজ পেগুৱে চিঠিখন লিখিছে তেওঁ অলপ ড্ৰাফটিংটোত প্ৰথম লাইনটোত অলপ যেনেকৈ লিখিব লাগিছিল লিখাটোত অলপ গণ্ডগোল হৈছে মই খবৰ লৈছিলোঁ কিছুমান জেগাত মানুহে একেবাৰে আহি এডপ্ট কৰি লৈছে স্কুল সকলো কথাতে বিতৰ্ক কৰি থাকিলে দুখ লাগে ইফালে কি কয় বিত্তমন্ত্ৰীয়ে সঁচাকৈ বিত্তীয় সংকটত নেকি ৰাজ্য চৰকাৰৰ যিটো বিত্তীয় অৱস্থা এই অৱস্থাটো তেখেতে সহজভাৱে কৈ দিছে সঁচা কথাটো তেখেতে কৈ দিছে এই চিঠিখনৰ জৰিয়তে প্ৰমাণ কৰি দিলে যে কেন্দ্ৰৰ হাতত ৰাজ্যৰ হাতত দেশ চলাবৰ কাৰণে ৰাজ্য চলাবৰ কাৰণে কোনো ধৰণৰ পইচা নাই বিত্তমন্ত্ৰী অজন্ত নায়কে পোনচাতেই নাকচ কৰিলে বিৰোধীৰ অভিযোগ ৰাজ্যত কোনো ক্ষেত্ৰতে পুঁজিৰ অভাৱ হোৱা নাই শিক্ষামন্ত্ৰীয়ে মাত্ৰ সহযোগিতা বিচাৰিহে পত্ৰ দিছিল ক'লে অজন্ত নায়কে পাব্লিক পাৰ্টিচিপেশ্যনৰ কাৰণে এখন পত্ৰ দিছে বুলি পেলাই মুখ্য তেখেতে কৈছে ফাণ্ডৰটো প্ৰশ্ন অহাই নাই আপোনালোকে তাত অৰ্থনীতিৰ নাই অৰ্থনৈতিক অৱস্থাৰ তাত কোনো ৰিলেশ্যনশ্বিপ নাই মন্ত্ৰী অজন্তা নেওগৰ মতে বৰ্তমানে কৰ কাটল অধিক হাৰত সংগ্ৰহ হৈছে আপোনালোকে দেখিছে সুন্দৰভাৱে চৰকাৰ চলি আছে এইবাৰ টেক্স কালেকশ্যন বাঢ়িছে আমাৰ পিছে কৰ কাটল সংগ্ৰহৰ কথা আহিলেই আহে সামগ্ৰীৰ মূল্য বৃদ্ধিৰ প্ৰসংগও কিন্তু মূল্য বৃদ্ধিৰ দায় হাৰিবলৈ আগৰ দৰেই মন্ত্ৰীয়ে দায় ঠেলিলে কেন্দ্ৰলৈ মূল্য বাঢ়িলে আমাৰ নিশ্চয়কৈ বেয়া লাগে আৰু মোৰ দৃঢ় বিশ্বাস আছে কেন্দ্ৰীয় চৰকাৰৰ ওপৰত ৰাজ্য চৰকাৰৰ ওপৰত তেখেতসকলে মূল্য বৃদ্ধি মানে নাইকিয়া কৰিবৰ কাৰণে তেওঁলোকে সময়ে সময়ে ব্যৱস্থা গ্ৰহণ কৰি আছে আৰু ভৱিষ্যতে বহন কৰিব তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ আৰু গুৱাহাটীৰ পৰা বিপুল বৰ্মনৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট তৃণমূল কংগ্ৰেছৰ সভাত অসমৰ জাতীয় সংগীতক চূড়ান্ত